নমস্কাৰ আজিৰ এই ভিডিঅ'টোত জানোৱা হওক মিথুন ৰাশিৰ লোকসকলৰ বাবে অৰ্থাৎ যিসকল ব্যক্তিৰ নামৰ প্ৰথমটো আখৰ ক বা দ্বিতীয় ছ বা ঘৰ আৰম্ভ হয় তেওঁলোকৰ কাৰণে মই ইয়াতে লিখিয়ে দিছো বাৰু এই তিনিটা আখৰেৰে যিসকল ব্যক্তিৰ নাম আৰম্ভ হয় তেওঁলোকৰ কাৰণে জুনৰ মাহটো কেনেকুৱা যাব চ' যিসকল ব্যক্তিৰ এইকেইটা আখৰেৰে নাম আৰম্ভ হয় তেতিয়াহ'লে এই ভিডিঅ'টো চাই যদি ভাল লাগে তেওঁলোকৰ সৈতে ভিডিঅ'টো শ্বেয়াৰ কৰিবলৈ নাপাহৰিব ছ' এই ভিডিঅ'টো শেষলৈকে চাই থাকিব আপুনি যদি এতিয়ালৈকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰি ল'ব আৰু ভৱিষ্যতে আপলোড কৰা ভিডিঅ'ৰ ন'টিফিকেশ্যন পাবৰ বাবে বেলাইকণটো চৈ অল চিলেক্ট কৰি দিব প্ৰথমতে জানো আহক আপোনালোকৰ মিথুন ৰাখিৰ লোকসকলৰ বাবে স্বাস্থ্যৰ ক্ষেত্ৰত কেনেকুৱা হ'ব আপোনালোকৰ ৰাখি অধিপতি দ্বাদশস্থ হৈ আছে ইয়াৰ পৰা দৃষ্টি ৰোগৰ স্থানত আছে আপোনালোকৰ জুন তাৰিখে চ' ষোল্ল জুন তাৰিখৰ পিছৰ পৰা আপোনালোকৰ সন্মান প্ৰাপ্তিৰ ক্ষেত্ৰত ভাল হল আপোনালোকে যিবিলাক কষ্ট কৰি ফল পোৱা নাছিলে তাৰ ক্ষেত্ৰত ভাল হল চৰকাৰী চাকৰিৰ ক্ষেত্ৰতো ভাল হ'ল এইবিলাক ক্ষেত্ৰত ভাল ফল লাভ কৰিব পাৰিব কিন্তু ৰোগৰ স্থানৰ

আপোনালোকৰ ইনকামৰ ক্ষেত্ৰত যদি চাওঁ ইনকামৰ ঘৰৰ অধিপতি হৈছে আপোনালোকৰ কাৰণে মংগল গ্ৰহটো আপোনালোকৰ কৰ্মস্থান ৰাখি হয় আৰু মংগল গ্ৰহটো লগতে চ' যিসকলে মংগলৰ ৰিলেটেড বিভাগত আপোনালোকে মানে চাকৰি বা ব্যৱসায় কৰিব ভাবি আছে তেওঁলোকৰ ক্ষেত্ৰতো বহুত ভাল হ'ল আপোনালোকে মংগলৰ ফালৰ পৰা যথেষ্টখিনি ভাল ফালে লাভ কৰিব পাৰিব মংগলৰ ক্ষেত্ৰবিলাকো মই কৈ দিছো সেনা পুলিচ ড্ৰাইভাৰ কাৰ্পেণ্টাৰ ভূমিকা দাঁত ইটাৰ বেকাৰী জুই এইবিলাক ক্ষেত্ৰত আপোনালোকে মংগলৰ ফালৰ পৰা যথেষ্টখিনি ভাল ফলে লাভ কৰিবলৈ পাৰিব আপোনালোকৰ ক্ষেত্ৰত ইয়াতে বৃহস্পতি গ্ৰহটোৰ স্থিতি আছে শংকৰ বঞ্চ মহযোগ বনাই আছে মুঠতে চাবলৈ গলে মই দুটা বিভাগ কৈছো এই দুটা বিভাগৰ ক্ষেত্ৰত আপোনালোকে অধিক লাভ কৰিব পাৰিব এটা হৈছে সেনা পুলিচ বা অস্ত্ৰ শস্ত্ৰ ৰিলেটেড বিভাগ আৰু এটা হৈছে টিচিং বা বেংকিং চেক্টৰ বা ক'ৰ্ট ৰিলেটেড কামো আপোনালোকে ভাবিব পাৰে এইবিলাক ক্ষেত্ৰত ভাল আছে আৰু যিসকলে খেতি বাতি ৰিলেটেড ক্ষেত্ৰতো জড়িত হৈ আছে তেওঁলোকৰ ক্ষেত্ৰতো ইনকামৰ ক্ষেত্ৰত বৃদ্ধি হ'ব ইনকামৰ ঘৰত ৰাহুৰ স্থিতিয়ে আপোনালোকৰ ইনকাম যিমানেই নকৰক কিয় আৰু বেছি ইনকাম কৰিবলৈ আপোনালোকক কষ্ট কৰাব এইখিনি সময়ছোৱাত শুক্ৰ গ্ৰহটোৰ স্থিতি আছে আৰু ষোল্ল তাৰিখলৈকে শুক্ৰ থাকিব ইয়াতে আৰু তাৰপিছত ব্যয়স্ত হ'ব শুক্ৰ গ্ৰহটো আপোনালোকৰ কাৰণে ব্যয়ৰ স্থানৰ অধিপতি হয় ইনকামৰ ঘৰত ঘৰত অহাটো এইটোৱে দৰ্শাইছে যে আপোনালোকৰ খৰচো অধিক হৈ থাকিব ইনকাম কৰিব যাওঁতে আপোনালোকে ইনভেষ্টমেণ্টৰো প্ৰয়োজন হ'ব পাৰে এইখিনি সময়ছোৱাত অলপ ইনভেষ্টমেণ্টৰো আপোনালোকৰ দেখা গৈছে বৰ্তমান সময়ছোৱাত আপোনালোকৰ উচ্চবিলাকৰ জৰিয়তে কিছুমান ক্ষেত্ৰ মই বাৰু গোটেইকেইটাই কৈ দিছোঁ বৃহস্পতি ৰিলেটেড ক্ষেত্ৰত আপোনালোকে ভাল ফল লাভ কৰিব পাৰিব এতিয়া ক্ষেত্ৰবিলাক হৈছে শিক্ষক পুৰোহিত ন্যায়ালয় ৰিলেটেড কাম টকা পইচাৰ য'ত লেনদেন হয় মেনেজাৰ এচিষ্টেণ্ট সূতাৰ ব্যৱসায় ফল তৰকাৰী ব্যৱসায় পণ্ডিত ৰাজনীতিক মনোবিজ্ঞানী মানৱ উন্নয়ন এইবিলাক ক্ষেত্ৰত আপোনালোকে বৃহস্পতিৰ ফালৰ পৰা বহুতেই ভাল ফল লাভ কৰিব পাৰিব বৃহস্পতি গ্ৰহটোৰ ইয়াৰ পৰা সপ্তম দৃষ্টি আছে আপোনালোকৰ চতুৰ্থ ঘৰত পঢ়া শুনাৰ ক্ষেত্ৰতো ভাল ফালে লাভ কৰিব পাৰিব বিশেষভাৱে সাধাৰণ শিক্ষাৰ ক্ষেত্ৰত আপোনালোকে ভাল নাম কমাব পাৰিব এইখিনি সময়ছোৱাত আপোনালোকে কনচেনট্ৰেশ্যনো বাঢ়িব মংগলৰ দৃষ্টিও আছে মংগলৰ দৃষ্টি থাকিলে অলপ আপোনালোকে এইখিনি সময়ছোৱাত টাইম টেবুল বনাই পঢ়িব পাৰিলে বেছি ভাল হ'ব অলপ মানে অস্থিৰতাও দেখা গৈছে বৃহস্পতিৰ দৃষ্টিৰ কাৰণে কিন্তু মোটামুটি আপোনালোকৰ ভালেই থাকিব কৰ্মস্থানত মংগলৰ স্থিতি আছে মংগল গ্ৰহটো এইটো লগ্নৰ কাৰণে বৰ এটা কাৰক গ্ৰহ নহয় তাৰমানে আপোনালোকৰ কাৰণে কৰ্মস্থানৰ ভাগ্য এইটো ঘৰৰো অধিপতি হয় আৰু ইনকামৰ ঘৰৰো অধিপতি হয় যিহেতু ইয়াতে আহিছে চ' এইখিনি সময়ছোৱাত আপোনালোকে পুলিচ বাহিনী বা সেনা বাহিনী এইবিলাক ো ভাল ফলে লাভ কৰিব পাৰিব কিন্তু অলপ অধিক কষ্টৰ মাজেদিহে আপোনালোকে সেনা বাহিনী বাহিনী বিভাগ ড্ৰাইভাৰ কাৰ্পেণ্টাৰ কাঠ কাৰ্পেণ্টাৰ মানে কাঠমিস্ত্ৰী ভূমি যাত্ৰা দাঁত ইটাৰ ভাটা বেকাৰী জুই শক্তি বিভাগ মেকানিকেল ইঞ্জিনিয়াৰ অস্ত্ৰোপচাৰ ৰিলেটেড ডক্তৰ এইবিলাক ক্ষেত্ৰত আপোনালোকে ভাল ফলে লাভ কৰিব পাৰিব আপোনালোকৰ ভাগ্যৰ স্থানৰ অধিপতি ভাগ্যৰ স্থানতে ইয়াতে বহুত বলি অৱস্থা আছে এইটো পিতাৰ স্থান হয় পিতাৰ স্থানত শনিগ্ৰহটোৰ স্থিতিয়ে এইখিনি সময়ছোৱাত আপোনালোকৰ পিতাৰ ফালৰ পৰাও যথেষ্টখিনি আপোনালোকৰ কাৰণে কষ্ট কৰি তেওঁ হেল্প কৰিব আপোনালোকক এইখিনি সময়ছোৱাত আপোনালোকৰ কেৱল এটা মনত ৰাখিব যে তেওঁলোকৰ সৈতে আপোনাৰ পিতা বা গুৰুজনৰ সৈতে এইখিনি সময়ছোৱাত অলপ যিটো সম্পৰ্কটো অলপ মধুৰ কৰি ৰাখিবলৈ চেষ্টা কৰিব অন্যথা আপুনিও যদি দুখোজ পিছুৱাই যায় তেওঁলোকৰ দুখোজ পিছুৱাই যোৱাৰ সম্ভাৱনা আছে চ' মুঠতে আপুনি এইখিনি সময়ছোৱাত যিখিনি সহায় সুবিধা লাভ কৰিব বিচাৰি আছে সেইখিনি আপোনালোকে সহায় সুবিধা খুজিবও লাগিব তেতিয়া আপোনালোকে ভাল ফল লাভ কৰিব পাৰিব এতিয়া প্ৰেমৰ ক্ষেত্ৰত যদি চাওঁ প্ৰেমৰ স্থানত দেখিবলৈ পাৰিছে কেটু গ্ৰহটো কেটু গ্ৰহটো প্ৰেমৰ ভাল নহয় আৰু উচ্চ শিক্ষাৰ ঘৰৰ ক্ষেত্ৰতো ইমান এটা ঠিক নহয় ইয়াতে শুক্ৰ গ্ৰহটোৰ দৃষ্টি আছে ইয়াতে দেখিবলৈ পাৰিছে আৰু মংগল গ্ৰহটোৰ ইয়াৰ পৰা অষ্টম দৃষ্টি আছে মংগল গ্ৰহটোৰ দৃষ্টিৰ কাৰণে পঢ়া শুনাৰ ক্ষেত্ৰত বাৰু অলপ মডিফাই হ'ল আপোনালোকৰ অলপ ভালৰ পিনে আহিলে কিন্তু আপোনালোকৰ কেতুৰ স্থিতিৰ কাৰণে অলপ পঢ়িবলৈ মন নাযাব পাৰে এইখিনি সময়ছোৱাত অলপ অধিক আপোনালোকে কনচেনট্ৰেট কৰি পঢ়িবলৈ চেষ্টা কৰিব লাগিব শুক্ৰ গ্ৰহটোৰ দৃষ্টি যিহেতু আছে উচ্চ শিক্ষাৰ ক্ষেত্ৰত ভাল ফালে লাভ কৰিব প্ৰেমৰ ক্ষেত্ৰত অলপ বিৰক্তি ভাৱ আহিব পাৰে এইখিনি সময়ছোৱাত আপোনালোকৰ ইচ্ছা নাযায় বা এনেকুৱা ধৰণৰ হব পাৰে আপোনালোকৰ এতিয়া আৰু বিবাহৰ ক্ষেত্ৰত এতিয়া বিবাহৰ স্থানৰ অধিপতি ইয়াতে দেখিবলৈ পাৰিছে বৃহস্পতি গ্ৰহটো আৰু এইটো ব্যৱহাৰৰ স্থানৰ অধিপতি হয় কৰ্মস্থানত গৈছে চ' আপোনালোকৰ এইখিনি সময়ছোৱাত অলপ এনেকুৱা হব যে আপোনালোকৰ এনেকুৱা হব যে কৰ্মস্থানত বেছি মনোনি কৰি আছে বিবাহৰ ক্ষেত্ৰত অলপ পিছুৱাই থৈছে এনেকুৱা হোৱাৰ অলপ সম্ভাৱনা বেছি দেখা গৈছে আপোনালোকৰ প্ৰেমৰ স্থানৰ অধিপতিৰ প্ৰেমৰ স্থানতে যিহেতু শুক্ৰ গ্ৰহটোৰ দৃষ্টি আছে এইখিনি সময়ছোৱাত সুখ ভোগৰ কাৰণে ভাল কিন্তু অলপ বিৰক্তিভাৱো থাকিব আপোনালোকৰ উচ্চ শিক্ষাৰ ক্ষেত্ৰতো এইটো ঘৰত যিহেতু শুক্ৰ গ্ৰহটোৰ দৃষ্টি আছে আৰু মংগল গ্ৰহটোৰ দৃষ্টি আছে চ' মুঠতে অলপ টাইম টেবুল বনাই পঢ়িব পাৰিলে আপোনালোকে ভাল ফলেই পাব পাৰিব সাধাৰণ শিক্ষাৰ ক্ষেত্ৰত মংগল আৰু বৃহস্পতি এই দুয়োটা গ্ৰহৰে দৃষ্টি যিহেতু আছে আপোনালোকে নিশ্চিন্ত মনে পঢ়ক আপোনালোকে ভালফলেই লাভ কৰিব পাৰিব সাধাৰণ শিক্ষা মানে যিসকলে ক্লাছ ফাইভৰ পৰা ক্লাছ টুৱেলভৰ ভিতৰত পঢ়ি আছে তেওঁলোকৰ ক্ষেত্ৰত ভাল ফালে আপোনালোকে ভাল ৰিজাল্টেই পাব পাৰিব